হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল জয় টেকনিকেলছ এণ্ড নিউজ আজি এই ভিডিঅ'টো আপোনালোকক স্বাগতম জনাইছোঁ আৰু এই ভিডিঅ'টি যিসকল এইবাৰ বি এ বি এছ চি বি কম ফাৰ্ষ্ট থাৰ্ড আৰু ফিফ ছেমিষ্টাৰ হয় যিহেতু তেওঁলোকৰ ফৰ্ম ফিল আপৰ ফৰ্ম ফিল আপবিলাক চলি আছে আৰু এনে ক্ষেত্ৰত তেওঁলোকে ছেমিষ্টাৰ কৰ্চেছবিলাক চিলেক্ট কৰিব লাগে তাৰপিছত এক্সামিনেশ্যন চিলেকশ্যন হ'ব কৰিব লাগে চ' এইখিনিৰ কাৰণে আচলতে কেতিয়াবা তেওঁলোকে যেতিয়া ফৰ্ম ফিল আপ কৰিছে তেনেক্ষেত্ৰত আচলতে কিছুমান ভুল তেওঁলোকৰ হয়তো হৈছে বা কিছুসকলৰ যি চেমিষ্টাৰ কোৰ্চেছ যিখিনি আছে কোৰ্চ চিলেকশ্যনৰ ক্ষেত্ৰত ভুলকৈ তেওঁলোকে চিলেক্ট কৰি ছাবিট কৰিছে বা কেতিয়াবা তেওঁলোকৰ পেপাৰ ভুল হৈছে চ' এইখিনি ভুল যিবিলাক হৈছে সেইবিলাক আচলতে আপোনালোকে কেনেকৈ শুদ্ধ কৰিব বা কেনেকৈ আপোনালোকে আচলতে কাৰেক্ট কৰিব পাৰিব তাৰ বিষয়ে এই ভিডিঅ'টিত মই দেখুৱাবলৈ যত্ন কৰিম বা আপোনালোকক চেষ্টা কৰিম আৰু যিহেতু আপোনালোকক এই প্ৰশ্নটো বহুতেই আপোনালোকে সুধি আছে মোৰ ভিডিঅ'বিলাকৰ মাধ্যমত গতিকে যিসকলক মই পাৰিছোঁ তেওঁলোকক এন্সাৰো দিছোঁ কমেণ্টৰ থ্ৰুৱেদি কিন্তু বহুতে যিহেতু আগবঢ়াইছে গতিকে আপোনালোকক মই ভাবিলোঁ বহুতৰে হয়তো প্ৰব্লেম হ'ব পাৰে গতিকে তাৰ কাৰণে আপোনালোকক মই ভিডিঅ'ৰ মাধ্যমেদি জনাবলৈ চেষ্টা কৰিছোঁ চ' আপোনালোকক মই জনাব বিচাৰিছোঁ যে আপোনালোকে যিসকলে ফৰ্ম ফিল আপ কৰিছে ফৰ্ম ফিল আপ কৰাৰ সময়ত অতি সাৱধানতাৰে আপোনালোকে ফৰ্ম ফিল আপবিলাক কৰক পেপাৰবিলাক আপোনালোকে ভালদৰে চাই লওক কোনো খৰধৰ কৰাৰ কোনো প্ৰয়োজনীয়তা নাই ভালদৰে চাই আপোনালোকে নিজৰ যিবিলাক কোৰ্চ সেইবিলাক চিলেক্ট কৰক তাৰপিছত এক্সামিনেশ্যনৰ যিখিনি পেপাৰ আছে সেইখিনি আপোনালোকে চিলেক্ট কৰক যদিহে তেনে ক্ষেত্ৰ তেনে কৰাৰ ক্ষেত্ৰত যিসকলে এতিয়ালৈকে কৰা নাই যিসকলে কৰিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে এই কথাখিনি আপোনালোকে গুৰুত্ব সহকাৰে লওক আৰু যিসকলে কৰিলে যাৰ ইতিমধ্যে ভুল হ'ল তেওঁলোকে আচলতে কেনেকৈ কাৰেক্ট কৰিব মই আপোনালোকক জনাই থওঁ যে আপোনালোকে নিজাববীয়াকৈ এই বস্তুটো কাৰেক্ট কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ আপোনালোকৰ ওচৰত অপশ্যন নাই আপোনালোকে নিজাববীয়াকৈ কাৰেক্ট কৰিব নোৱাৰে এবাৰ যেতিয়া আপোনালোকে ছাবমিট কৰিব অলৰেডি এইটো ছাবমিট হৈ যাব তেতিয়া ছাবমিট যেতিয়া হৈ যাব আচলতে আপোনালোকে এই গোটেই বস্তুটো গোটেই প্ৰচেছটো আপোনালোকে কৰিবলৈ বা শুদ্ধ কৰিবলৈ কেনেকৈ আপোনালোকে পাৰিব সেইটো কেৱল মাত্ৰ আপোনালোকে যেতিয়া যিখন ফৰ্ম আপোনালোকে অনলাইন ছাবমিট কৰিব ছাবমিট কৰাৰ পিছত যিহেতু আপোনালোকে এটা পইচা দিব লাগে আৰু সেই পইচাটো দিবৰ কাৰণে আপোনালোকে অফলাইনভাৱে নিজৰ যিখন কলেজত আপোনালোকে পঢ়ি আছে তাতে গৈ আপোনালোকে পইচাবিলাক জমা দিয়ে লগতে আপোনালোকৰ যিখন ফৰ্ম বা যিখন আপোনালোকৰ স্ক্ৰীণশ্বতে হওক বা যিয়েই হওক আপোনালোকক হয়তো স্কুলে বা কলেজে আপোনালোকক বিচাৰিছে বা হয়তো কিছুমানে কেৱল মাত্ৰ ডাটাখিনি দিয়াৰ লগে লগে তেওঁলোকৰ পইচাটো লৈ লৈছে চ' তেওঁলোকক আপোনালোকে এই বস্তুটোৰ বিষয়ে এই যিখিনি হৈছে আপোনালোকৰ যিখিনি প্ৰব্লেম আপোনালোকে পাইছে বা আপোনালোকৰ যিটো ভুল হৈছে সেই ভুলটোৰ বিষয়ে তেওঁলোকক অৱগত কৰক আৰু তেওঁলোকক হেল্প বিচাৰক তেওঁলোকে নিশ্চয় আপোনালোকক হেল্প কৰিব পাৰিব কাৰণ আপোনালোকৰ কলেজবিলাকত হয়তো এই সুবিধাটো আছে আপোনালোকে হয়তো তেওঁলোকৰ তেওঁলোকৰ ওচৰত আচলতে হয়তো এই সুবিধাটো তেওঁলোকক প্ৰদান কৰিছে যিটো তেওঁলোকে আচলতে আপোনালোকৰ যি ক'ৰ্চ যদি ভুল হৈছে বা পেপাৰ যদি ভুল হৈছে তেনেহ'লে তেওঁলোকে আচলতে সেইটো চিলেক্ট কৰি দিব পাৰে বা আপোনালোকক কাৰেক্ট কৰিব পাৰিব কিন্তু আপোনালোকে নিজাববীয়াকৈ এই বস্তুটোক আচলতে কাৰেক্ট কৰিব নোৱাৰিব গতিকে আপোনালোকে চাব পাৰে আপোনালোকে নিজেও এই ৱেবচাইটটোত বা পৰ্টেলটো খুলি কিনে আপোনালোকে এবাৰ চাব পাৰে কাৰে কেনেকৈ কাৰেক্ট কৰিব পাৰে কিন্তু সাধাৰণতে মই যেতিয়া চাইছিলোঁ তাত কাৰেকশ্যনৰ অপশ্যন মই নাপালোঁ গতিকে আপোনালোকে এই ক্ষেত্ৰত নিজাববীয়াকৈ ঠিক কৰাৰ বদলি আপোনালোকে নিজৰ কলেজখনত যিখনত আপোনালোকে পঢ়িছে তাত যাওক আৰু তাত গৈ যিসকলে আপোনালোকৰ পইচাবিলাক জমা লৈছে তেওঁলোকক এবাৰ ৰিকুৱেষ্ট কৰি চাওক বা যিসকলে আপোনালোকৰ কলেজত কম্পিউটাৰৰ কাম কৰে তেওঁলোকক আপোনালোকে সোধক যি দায়িত্বত আছে এই গোটেই ফৰ্ম ফিলাপৰ তেওঁলোকক আপোনালোকে সোধক নিশ্চয় তেওঁলোকে আচলতে এই বস্তুটো বা এই যিখিনি ভুল হ'ব সেই ভুলখিনি আপোনালোকক শুধৰাই দিব পাৰিব বা তেওঁলোকে আচলতে কাৰেক্ট কৰিব পাৰিব অনলাইন মাধ্যমেদি নিজৰ পৰ্টেলত ছ' এইখিনি আপোনালোকে কৰক আৰু কিছুসকল আৰু এটা বস্তু সুধিছিলে মোক যে যেতিয়া তেওঁলোকে এই যিটো এনৰোলমেণ্ট নাম্বাৰ আৰু পাছৱৰ্ড যিটো দিব লাগে এনৰোলমেণ্ট নাম্বাৰ আৰু পাছৱৰ্ড যেতিয়া দিছে পাছৱৰ্ডটো আচলতে তেওঁলোকে পাহৰি গ'ল আৰু পাহৰি যোৱাৰ পিছত হয়তো যেতিয়া তেওঁলোকে ফৰ্গত পাছৱৰ্ড মাৰিছে ব্ৰিছেট পাছৱৰ্ড বা ফৰ্গত পাছৱৰ্ড তেতিয়া আচলতে তেওঁলোকৰ অহা নাই তেনেকে বুলি কৈছে হয়তো ইয়াৰ কাৰণে আপোনালোকৰ এই প্ৰব্লেমটো হ'ব পাৰে যে আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছিলে বা ৰেজিষ্টাৰ কৰিছিলে তেতিয়া আচলতে আপোনালোকৰ যিটো ফোন নাম্বাৰ সেই ফোন নাম্বাৰটো হয়তো আপোনালোকৰ ওচৰত নাই বা আপোনালোকে হয়তো দিবলৈ পাহৰিলে বা হয়তো আপোনালোকে বেলেগ নাম্বাৰ দিলে যাৰ ফলত সেই নাম্বাৰটোত হয়তো আপোনালোকৰ মেছেজটো যাব পাৰে চ' এই বস্তুটো হ'ব পাৰে গতিকে এই ক্ষেত্ৰত আচলতে আপোনালোকে এই কথাখিনিকো এই যিখিনি আপোনালোকৰ পাছৱৰ্ডৰ চেঞ্জৰ কথা আছে সেইটো এবাৰ কলেজত সুধি চাওক হয়তো তেওঁলোকে হেল্প যদি কৰিব পাৰে মই এইটো একেবাৰে চিয়'ৰ নহয় যে তেওঁলোকে হেল্প কৰিব পাৰিবই কিন্তু সুধি চাওক তেওঁলোকে হয়তো হেল্প কৰিব পাৰে আৰু বাকী আপোনালোকে ৰিছেটটো কৰিবই লাগিব যদিহে পাছৱৰ্ড পাৰ হৈছে তেতিয়া ৰিচেট কৰিহে আপোনালোকে আচলতে ফৰ্ম ফিল আপ কৰিব পাৰিব নহ'লে আপোনালোকে কলেজত জনাওক আৰু জনাই তেওঁলোকে হয়তো কি কৰিব পাৰে তেওঁলোকে হয়তো চাব গোটেই মেটাৰটো আৰু চাই যদি পাৰে তেনেহ'লে তেওঁলোকে ঠিক কৰি দিব আৰু যদি নোৱাৰে তেতিয়াহ'লে আপোনালোকে সেই নাম্বাৰটো যিটো নাম্বাৰ আপোনালোকে ইতিমধ্যে কৰিছিলে বা দিছিলে সেই নাম্বাৰটো আপোনালোকে মনত ৰাখিব লাগিব চ' এইখিনি হৈছে আপোনালোকৰ কথা আশা কৰিছোঁ গোটেই কথাখিনি আপোনালোকে হয়তো বুজি পাইছে মই যিখিনি ক'ব চেষ্টা কৰিছোঁ আপোনালোকৰ যিখিনি অসুবিধা হৈছে সেই অসুবিধাখিনি আপোনালোকে এনেকৈ ছ'ল্ভ কৰিব পাৰিব আৰু নিজৰ যিখিনি পেপাৰ ভুলকৈ চিলেক্ট কৰা যিখিনি পেপাৰ সেইখিনিও আপোনালোকে শুদ্ধভাৱে কৰিব পাৰিব চ' আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে যদি ভাল পাইছে এটা লাইক এটা কৰিব আৰু শ্বেয়াৰ কৰিব যিমানখিনি পাৰে আপোনালোকে যিহেতু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত যিমানখিনি ছাত্ৰ ছাত্ৰী আছে যিখিনি আচলতে ফৰ্ম ফিল আপ কৰিছে বা বি এ বি এছ চি বি কম যিসকলে কৰি আছে তেওঁলোকে যাতে হেল্পফুল হয় আৰু তেওঁলোকেও পায় তেওঁলোকৰ যিটো অসুবিধা যিসকল হৈছে তেওঁলোকে আচলতে যাতে ছ'লভ কৰিব পাৰে ছয় জিলৈ ইমানেই ধন্যবাদ